Hello friends, I welcome you all to Masterstrokes. আজি আমি ভিডিঅ' ডিছকাছ কৰিম sources of the constitution. এইটো টপিকটো বহুত ইম্পৰ্টেণ্ট হয় বিকজ এইটো টপিকৰ পৰা বহুত এক্সামত কুৱেশ্যনছ আহে চেণ্ট্ৰেল এক্সামেই হওক ষ্টেট গভৰ্ণমেণ্টেই হওক ইয়াৰ পৰা কুৱেশ্যনছ আহে চ' আমি এইবোৰ জানিব লাগে চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' চ' ফাৰ্ষ্ট আমি জানিম যে আমাৰ sources of the constitution ফাৰ্ষ্ট ক'ৰ পৰা লোৱা হৈছিলে সেইটো হয় গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935টো বহুত ইম্পৰ্টেণ্ট হয় আৰু গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টৰ পৰা আমি কি লৈছিলোঁ ফাৰ্ষ্ট আমি লৈছোঁ যে ফেডাৰেল স্কিমটো আমি লৈছোঁ য'ত নেকি আমাৰ ডুৱেল গভৰ্ণমেণ্ট আছে নেশ্যনেল অৰ ষ্টেট গভৰ্ণমেণ্ট ৰিটেন কনষ্টিটিউশ্যনটো তাতে আছে সুপ্ৰিমেচি অফ দ্য কনষ্টিটিউশ্যন ৰিজিড কনষ্টিটিউশ্যন এণ্ড ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী এইকেইটা চব ফেডাৰেল স্কিমৰ ভিতৰত পৰে নেক্সট আছে অফিচ অফ গভৰ্ণৰ বুলি ক'লে কি হয় আপইণ্টমেণ্ট অফ গভৰ্ণৰ ৰিমুভেল হওক বা বেলেগ যিবোৰ তাৰ ফাংচনছ আছে সেইবোৰ চব অফিচ অফ দ্য গভৰ্ণৰত আহে ইয়াতে চ' অফিচ অফ দ্য গভৰ্ণৰত সেইটো ক'ত মেনশ্যন কৰা আছে আৰ্টিকল 153 পৰা 167 ইন পাৰ্ট 6 অফ দ্য কনষ্টিটিউশ্যন নেক্সট আছে আমাৰ জুডিচিয়াৰী আমাৰ যোনটো জুডিচিয়াৰী আছে সুপ্ৰিম কোৰ্ট অৰ হাই কোৰ্ট এইকেইটা চব আমি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935ৰ পৰা লৈছোঁ নেক্সট আছে পাব্লিক ছাৰ্ভিচ কমিশ্যন বুলি ক'লে যেনেকৈ আমাৰ ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যন নহ'লে আমাৰ আছামত আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যন APSC এইবোৰ চব আমি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935ৰ পৰা লৈছোঁ ইমাৰ্জেঞ্চি প্ৰভিজনছ বুলি ক'লে কি হয় আমাৰ তিনিটা ইমাৰ্জেঞ্চি প্ৰভিজনছ আছে য'ত নেকি আৰ্টিকল 352 নেশ্যনেল ইমাৰ্জেঞ্চি অন দ্য গ্ৰাউণ্ড অফ ৱাৰ আৰ্টিকল 356 ষ্টেট ইমাৰ্জেঞ্চি আছে আৰু আৰ্টিকল 360 ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি তো এইবোৰ চব গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 এইটো বহুত ইম্পৰ্টেণ্ট এক্ট হয় গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টটো বিকজ আমি বহুতখিনি বস্তু ইয়াৰ পৰা লৈছোঁ এটা কুৱেশ্যন বহুত আহি থাকে MCQ টাইপত উইচ এক্ট আপোনাৰ কনষ্টিটিউশ্যনৰ বহুত বস্তু লোৱা হৈছে উইচ এক্টৰ পৰা সেইটো আপোনাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 নেক্সট আছে আমাৰ ব্ৰিটিছ কনষ্টিটিউশ্যনৰ পৰা আমাৰ বহুতখিনি বস্তু লৈছোঁ আমি ব্ৰিটিছ কনষ্টিটিউশ্যনত চ' ফাৰ্ষ্ট আমাৰ আছে পাৰ্লিমেণ্টাৰী গভৰ্ণমেণ্ট এতিয়া আমাৰ ইয়াতে পাৰ্লিমেণ্টাৰী গভৰ্ণমেণ্ট ফৰ্ম কৰা হৈছে য'ত নেকি আমাৰ ব্ৰিটিছ কনষ্টিটিউশ্যনতো ছেইম পাৰ্লিমেণ্টাৰী গভৰ্ণমেণ্টত আছে আনলাইক ইউ এছ এত প্ৰেচিডেঞ্চিয়েল ছিষ্টেম অফ গভৰ্ণমেণ্ট আছে কিন্তু আমাৰ ইয়াতে পাৰ্লিমেণ্টাৰী গভৰ্ণমেণ্ট মেইন প্ৰিন্সিপাল কি হৈছে কপাৰেশ্যন এণ্ড কোঅৰ্ডিনেশ্যন চ' পাৰ্লিমেণ্টাৰী গভৰ্ণমেণ্টটো ব্ৰিটিছ কনষ্টিটিউশ্যনৰ পৰা লৈছোঁ নেক্সট আছে ৰুল অফ ল' এণ্ড লেজিছলেটিভ প্ৰচিডিউৰ ৰুল অফ ল'টো ক'ৰ পৰা লৈছে ব্ৰিটিছ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে ইয়াতে নেক্সট আছে ছিংগল চিটিজেনশ্বিপটো ব্ৰিটিছ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে আনলাইক যদি আমি USA যদি কওঁ USAৰ কি আছে ডুৱেল চিটিজেনশ্বিপ আছে কাণ্ট্ৰিৰ আৰু ষ্টেট বেলেগ সিহঁতৰ চিটিজেনশ্বিপ ল'ব লাগে নেক্সট আছে কেবিনেট ছিষ্টেম আমাৰ যোনটো কেবিনেট ছিষ্টেম আছে সেইটো ব্ৰিটিছ কনষ্টিটিউশ্যনৰ পৰাই লোৱা হৈছে কেবিনেট ছিষ্টেমটো আৰু নেক্সটটো পাৰ্লিমেণ্টাৰী প্ৰিভিলেজেছ বুলি ক'লে কি হয় এইটো আমাৰ পাৰ্লিমেণ্টাৰী ছিষ্টেমটো যিবোৰ আছে সেইবোৰো আমি ব্ৰিটিছ কনষ্টিটিউশ্যনৰ পৰা লৈছোঁ বাইকেমেৰালিজমটো কি হয় কনচিষ্টিং অফ আপাৰ হাউচ এণ্ড লোৱাৰ হাউচ ইয়াতে আমাৰ আপাৰ হাউচ কি আছে ৰাজ্যসভা এণ্ড লোৱাৰ হাউচ দেট ইজ লোকসভা চ' এইবোৰ ব্ৰিটিছ কনষ্টিটিউশ্যনৰ পৰা আমি লৈছোঁ নেক্সট আছে প্ৰিৰগেটিভ ৰাইটছ মানে কি হ'ল এইটো হেবিয়াছ কৰ্পাছ মাণ্ডামাছ প্ৰহিবিশ্যন টেৰিটৰী এণ্ড কোৱাৰেণ্টো এইটো আপোনালোকে বেছি ইলাবৰেটলি আমি ক'ম এইটো কাৰণে আমি এটা বেলেগ চাপ্টাৰে আপোনাৰ ভিডিঅ' এটা আপোনালোকৰ কাৰণে বনাই দিম সেইটো বস্তুটো য'ত নেকি আমি বেলেগ ৰাইটছ কি হয় সেই ৰাইটছবোৰ যাতে ডিছকাছ কৰিম কিন্তু এই প্ৰিৰগেটিভ ৰাইটছটো আমি ক'ৰ পৰা লৈছোঁ ব্ৰিটিছ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে চ' নেক্সট আমি চাওঁ USA কনষ্টিটিউশ্যন US কনষ্টিটিউশ্যনৰ পৰা আমি কি লৈছোঁ ফাৰ্ষ্ট আমি লৈছোঁ যে ফাণ্ডামেণ্টেল ৰাইটছ আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ কি হয় right to equality, right to freedom, right against exploitation, right to freedom of religion, cultural and educational rights, or right to constitutional remedies. So, our जो fundamental right है सेहितो कौन पर US constitution पर. Next is the independence of judiciary. Our independence of judiciary जो है judicial system to US constitution पर लुआ हुई है. Next is a judicial review to Judicial review আমাৰ কি ডিছকাছ কৰা হৈছে it is the power of Supreme and High Court to examine the constitutionality of legislative enactment
and executive orders of both central and state government. So it was a judicial review system to have Supreme Court and High Court examine kore constitutionality of legislative enactment. Next আছে impeachment of the president. এটা আপোনালোকে জানে removal of the president, আমাৰ প্ৰেচিডেণ্টটো কেনেকৈ ৰিমুভ কৰিব লাগে সেইটো আপোনাৰ US কনষ্টিটিউশ্যনৰ পৰা আমি লৈছোঁ. নেক্সট আছে removal of supreme and high court judges. আমাৰ সুপ্ৰিম কোৰ্ট এণ্ড হাই কোৰ্টৰ জাজেছ কেনেকৈ আমি ৰিমুভ কৰিব পাৰোঁ সেই ৰিমুভেল প্ৰচিডিউৰকেইটাও US কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে. নেক্সট আছে ৰিমুভেল অফ পোষ্ট অফ ভাইচ প্ৰেচিডেণ্ট. আমাৰ ভাইচ প্ৰেচিডেণ্টৰ মানে কেনেকৈ ৰিমুভেল প্ৰচিডিউৰটো কি আছে সেইবোৰ চব US কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে. নেক্সট আছে কেনেডিয়ান কনষ্টিটিউশ্যন. কেনেডিয়ান কনষ্টিটিউশ্যনৰ পৰা আমি কি লৈছোঁ ফেডাৰেশ্যন উইথ ষ্ট্ৰং চেণ্টাৰ এণ্ড ভেষ্টিং অফ ৰেচিডুৱাৰী পাৱাৰ ইন দ্য চেণ্টাৰ. মানে কি কয়টো আপোনাৰ ফেডাৰেশ্যন উইথ ষ্ট্ৰং চেণ্টাৰ এণ্ড ভেষ্টিং অফ ৰেচিডুৱাৰী পাৱাৰ ইন দ্য চেণ্টাৰ. নেক্সট আছে আপইণ্টমেণ্ট অফ ষ্টেট গভৰ্ণৰ বাই চেণ্টাৰ and advisory jurisdiction of the Supreme Court. So state governor appointment kora by the center and advisory jurisdiction of the Supreme Court. Ebur sob ami Canadian constitution pa loisu. Next ase Irish constitution. Irish constitution pa bahut important eta point to ase junto directive principles of state policy. Bahut kete exam ot ahe je amar junto directive principle of state policy ase hetu kor pa loisu. Hetu amar Irish constitution pa loisu. So directive principles of state policy boli kole jot hetu mention kod kora ase part 4 ot article 36 to 51 aru yate classification ki ase socialist principle ase, Gandhian principles and liberal principles. Okay, so next ইয়াতে কি আছে নেক্সট নমিনেশ্যন অফ মেম্বাৰ্ছ অফ ৰাজ্যসভা. আমাৰ মেম্বাৰ্ছ অফ ৰাজ্যসভাৰ নমিনেশ্যনছ কেইটা কেনেকৈ কৰিব লাগে কি আছে সেইবোৰ চব আইৰিছ কনষ্টিটিউশ্যনৰ পৰা লৈছোঁ. আৰু নেক্সট মেথড অফ ইলেকশ্যন অফ প্ৰেচিডেণ্ট. এইটো এটা বহুত ইম্পৰ্টেণ্ট পইণ্ট হয় বিকজ ইলেকশ্যনছ অফ প্ৰেচিডেণ্ট যোনটো আপোনাৰ ইলেক্ট্ৰল ৰুলছৰ আছে সেইটো আইৰিছ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে. চ' মেথডছ এইটো বহুত ধৰণৰ এক্সামত আহে যে মেথড অফ ইলেকশ্যন অফ প্ৰেচিডেণ্ট এইটো কোনটো কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে সেইটো হয় আইৰিছ কনষ্টিটিউশ্যন. য'ত আপোনালোকে মনত কৰি ৰাখিব যে মেথড অফ ইলেকশ্যন অফ প্ৰেচিডেণ্ট দেট ইজ ৰিলেটেড টু আইৰিছ কনষ্টিটিউশ্যন. চ' নেক্সট উইল গ' টু অষ্ট্ৰেলিয়ান কনষ্টিটিউশ্যন. চ' অষ্ট্ৰেলিয়ান কনষ্টিটিউশ্যন বহুত ইম্পৰ্টেণ্ট পইণ্ট এটা আছে সেইটো ফাৰ্ষ্ট কনকাৰেণ্ট লিষ্ট. চ' কনকাৰেণ্ট লিষ্ট বুলি ক'লে কি হয় আগতে আমাৰ কনকাৰেণ্ট লিষ্ট কিমান আছিলে আৰ্লিয়াৰ উই হেভ 47 এণ্ড নাও উই হেভ 52 অন দ্য লিষ্ট. চ' কনকাৰেণ্ট লিষ্ট আপোনালোকক বহুত ভালকৈ এটা ভিডিঅ' আহিব ইয়াৰ ওপৰত যে কনকাৰেণ্ট লিষ্ট ইউনিয়ন লিষ্ট এণ্ড চেণ্ট্ৰেল লিষ্ট এইটো মানে ষ্টেট লিষ্ট এইটো কিহৰ ওপৰত আছে একচুৱেলি সেইটো আপোনালোকৰ কাৰণে এটা আহিব. বাট এট দ্য মুমেণ্ট আপোনালোকে এইটো ভালকৈ মনত কৰি ৰাখিব যে কনকাৰেণ্ট লিষ্টটো আমি ক'ৰ পৰা লৈছোঁ এইটো অষ্ট্ৰেলিয়ান কনষ্টিটিউশ্যনৰ পৰা. বহুত ধৰণৰ এক্সামত আহিছে যে ফ্ৰম ৱেৰ হেভ উই টেকেন দিছ কনকাৰেণ্ট লিষ্ট এণ্ড দেট ইজ ফ্ৰম অষ্ট্ৰেলিয়ান কনষ্টিটিউশ্যন. আৰু এই কনকাৰেণ্ট লিষ্টটো বহুত ধৰণৰ যেনেকৈ আপোনাৰ SSC হওক APCটো আহিছে এইটো আৰু আপোনাৰ বেলেগ বিভিন্ন ধৰণৰ এক্সামত ষ্টেট গভৰ্ণমেণ্ট এক্সামত আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এক্সামত এইটো কুৱেশ্যন আহি থাকে যে কনকাৰেণ্ট লিষ্টটো কোনটো কনষ্টিটিউশ্যনৰ পৰা লৈছে এইটো অষ্ট্ৰেলিয়ান কনষ্টিটিউশ্যন. নেক্সট আছে ফ্ৰীডম অফ ট্ৰেড কমাৰ্চ এণ্ড ইণ্টাৰক'ৰ্চ. এইটো ক'ৰ পৰা অষ্ট্ৰেলিয়ান কনষ্টিটিউশ্যনৰ পৰা লৈছে. নেক্সট আছে জইণ্ট ছিটিং অফ দ্য টু হাউচেছ অফ পাৰ্লিমেণ্ট. জইণ্ট ছিটিং অফ টু হাউচেছ অফ পাৰ্লিমেণ্ট বুলি ক'লে হাউচেছ বুলি ক'লে আপোনালোকে জানে ৰাজ্যসভা এণ্ড লোকসভা. চ' এইটো জইণ্ট ছিটিং অফ টু হাউচেছ অফ পাৰ্লিমেণ্টটো ক'ৰ পৰা লৈছে অষ্ট্ৰেলিয়ান কনষ্টিটিউশ্যনৰ পৰা. নেক্সট আমি চাওঁ ফ্ৰেঞ্চ কনষ্টিটিউশ্যন. ফ্ৰেঞ্চ কনষ্টিটিউশ্যনত ফাৰ্ষ্ট পইণ্টটো আছে ৰিপাব্লিক এণ্ড দ্য আইডিয়েল অফ জাষ্টিছ ইকুৱালিটি এণ্ড ফ্ৰেটাৰ্নিটি ইন দ্য প্ৰিএম্বল. এইটো ক'ৰ পৰা লোৱা হৈছে ফ্ৰেঞ্চ কনষ্টিটিউশ্যন. ইয়াতে ৰিপাব্লিক মানে কি হয় দ্য হেড অফ দ্য ষ্টেট ইজ অলৱেজ ইলেক্টেড ডাইৰেক্টলি অৰ ইনডাইৰেক্টলি ফৰ এ ফিক্সড পিৰিয়ড দেট উই কল এজ ৰিপাব্লিক. য'ত নেকি আপোনাৰ হেড অফ দ্য ষ্টেট অলৱেজ ইলেক্টেড ডাইৰেক্টলি অৰ ইনডাইৰেক্টলি ফৰ এ ফিক্সড পিৰিয়ড. নেক্সট আছে আইডিয়েল অফ জাষ্টিছ. জাষ্টিছ বুলি ক'লে কি হ'ব embraces three distinct forms that is social, economic and political. য'ত নেকি এই জাষ্টিছটো আছে ছ'চিয়েল ইকনমিক এণ্ড পলিটিকেলটোৰ ফৰ্ম হৈ আছে. নেক্সট আছে ইকুৱেলিটি. ইকুৱেলিটিটো কি হয় প্ৰভিজনছ অফ এডুকেট অপৰচুনিটিছ ফৰ অল ইণ্ডিভিজুৱেলছ উইথাউট এনি ডিছক্ৰিমিনেশ্যন. উইথাউট এনি ডিছক্ৰিমিনেশ্যন আমি ইণ্ডিভিজুৱেলক চবকে অপৰচুনিটি দিয়াটো সেইটো হয় ইকুৱেলিটি. নেক্সট আছে ফ্ৰেটাৰ্নিটি ইন দ্য প্ৰিএম্বল. ফ্ৰেটাৰ্নিটি মিনছ হোৱাট ইট ইজ এ চেন্স অফ ব্ৰাদাৰহুড ফ্ৰেটাৰ্নিটি. অ'কে চ' নেক্সট আমাৰ কি আছে ইয়াতে আমি চাওঁ USSR কনষ্টিটিউশ্যন. USSR কনষ্টিটিউশ্যনত আমাৰ ফাৰ্ষ্ট পইণ্টটো হৈছে ফাণ্ডামেণ্টেল ডিউটিজ. চ' ফাণ্ডামেণ্টেল ডিউটিজ বহুত ইম্পৰ্টেণ্ট হয় বিকজ এইটো মেনশ্যন কৰা হৈছে আৰ্টিকল 51A আৰু এইটো
আৰ্লিয়াৰ 10টা আছিলে, এতিয়া এইটো 11টা ফাণ্ডামেণ্টেল ডিউটিছ আছে আমাৰ। নেক্সট কি কয়, এইটো আপোনাৰ এইটো বহুত ইম্পৰ্টেণ্ট হয়, সেইকাৰণে আপোনালোকে মনত কৰি ৰাখিব, বিকজ ফাণ্ডামেণ্টেল ডিউটিছটো ক'ৰ পৰা লৈ আহিছে বুলি ক'লে এইটো USSR কনষ্টিটিউশ্যন। চ' আৰু ইয়াতো এইটো লিখা আছে, ইট ইজ ফাণ্ডামেণ্টেল ডিউটিছ এণ্ড আইডিয়েল অফ জাষ্টিছ দেট ইজ ছ'চিয়েল, ইকনমিক এণ্ড পলিটিকেল ইন দ্য প্ৰিএম্বল। নেক্সট আছে ওয়েমাৰ কনষ্টিটিউশ্যন অফ জাৰ্মানী। ইয়াতে কি লোৱা হৈছে, ছাছপেনশ্যন অফ ফাণ্ডামেণ্টেল ৰাইটছ ডিউৰিং ইমাৰ্জেঞ্চি। ছাছপেনশ্যন অফ ফাণ্ডামেণ্টেল ৰাইটছ ডিউৰিং ইমাৰ্জেঞ্চি, ইয়াতে আমাৰ যোনটো ফাণ্ডামেণ্টেল ৰাইটছ আণ্ডাৰ আৰ্টিকল 19 আছে আৰ অট'মেটিকলি ছাছপেণ্ডেড। আৰু একৰ্ডিং টু আৰ্টিকল 358, when a proclamation of national emergency is made, the 6 fundamental rights under article 19 are automatically suspended. অ'কে, চ' এইকেইটা আমি ডিছকাছ কৰিম ইলাবৰেটলি। এইটোৰ কাৰণে এটা বেলেগ আমি ভিডিঅ' এটা বনাম যে ইমাৰ্জেঞ্চি প্ৰভিজনছৰ ওপৰত আৰু তাৰ ইমপ্লিকেশ্যনছ ডিউৰিং ইমাৰ্জেঞ্চি, এইটোৰ কাৰণে এটা বেলেগ ভিডিঅ' আমি বনাম। নেক্সট আছে চাউথ আফ্ৰিকান কনষ্টিটিউশ্যন। চাউথ আফ্ৰিকান কনষ্টিটিউশ্যনৰ পৰা কি লৈছিলোঁ, প্ৰচিজিয়াৰ ফৰ এমেণ্ডমেণ্ট অফ কনষ্টিটিউশ্যন এণ্ড ইলেকশ্যন অফ মেম্বাৰ্ছ অফ ৰাজ্যসভা। অ'কে, চ' প্ৰচিজিয়াৰ অফ এমেণ্ডমেণ্ট, এইটো কি কয়, এইটো কনষ্টিটিউশ্যন কেন বি এমেণ্ডেড। এইটো কি কেনেকৈ কি এমেণ্ডমেণ্ট আছে, এমেণ্ডমেণ্ট বাই চিম্পল মেজৰিটি অফ দ্য পাৰ্লিমেণ্ট, এমেণ্ডমেণ্ট বাই স্পেচিয়েল মেজৰিটি অফ দ্য পাৰ্লিমেণ্ট, আৰু এমেণ্ডমেণ্ট বাই স্পেচিয়েল মেজৰিটি অফ দ্য পাৰ্লিমেণ্ট এণ্ড দ্য ৰেটিফিকেশ্যন অফ হাফ অফ দ্য ষ্টেট লেজিছলেচাৰ। চ' এইকেইটা চব এই এমেণ্ডমেণ্ট প্ৰচিজিয়াৰত এইটো মানে কোৱা হৈছে, আৰু এইটো আমি চাউথ আফ্ৰিকান কনষ্টিটিউশ্যনৰ পৰা লৈছোঁ। এইটো বহুত ইম্পৰ্টেণ্ট পইণ্ট হয়, বিকজ এইটো আহি থাকে এক্সামত যে আমাৰ যোনটো মানে কনষ্টিটিউশ্যনেল মানে এমেণ্ডমেণ্ট অফ দ্য কনষ্টিটিউশ্যন যোনটো আছে, প্ৰচিজিয়াৰ অফ এমেণ্ডমেণ্ট অফ দ্য কনষ্টিটিউশ্যন, এইটো কোনটো কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে, এইটো হয় চাউথ আফ্ৰিকান কনষ্টিটিউশ্যন। নেক্সট আছে ইয়াতে জাপানিজ কনষ্টিটিউশ্যন। ত' জাপানিজ কনষ্টিটিউশ্যনটো কি আছে, ইয়াতে প্ৰচিজিয়াৰ ইষ্টাব্লিছ বাই ল', ইয়াতে আছে প্ৰচিজিয়াৰ ইষ্টাব্লিছ বাই ল', এইটো জাপানিজ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে। চ' এইবোৰ আজি ভিডিঅ'ত এইবোৰ আছে। আমাৰ 11লৈকে আছিলে, আমি পালোঁ, আৰু বহুতখিনি বস্তু আমি গম পালোঁ আমাৰ চ'ৰ্চেছ অফ কনষ্টিটিউশ্যন, যে কোনটো কোনটো কনষ্টিটিউশ্যনৰ পৰা কেনেকৈ কি ধৰণৰ বস্তু লোৱা হৈছিলে। হোপফুলি আপোনালোকে এইটো বুজি পাইছে, আৰু যদি আমাৰ ভিডিঅ'টো যদি আপোনালোকক ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু থেংক ইউ ভেৰি মাছ।